হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আৰু আজিৰ এপিছ'ডত আপোনালোকৰ লৈ আহিছোঁ আপোনালোকে কেনেধৰণে এডমিট ডাউনলোড কৰিব পাৰিব, ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট বৰ্ডৰ যি ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰৰ কাৰণে এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডসমূহ ইতিমধ্যে ৰিলিজ হৈ গৈছে আৰু সেই এডমিট কাৰ্ডসমূহ আপোনালোকে কেনেধৰণে ডাউনলোড কৰিব তাৰ ওপৰতে এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে ভালদৰে চাই ল'ব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া থাকিব, আপোনালোকে প্ৰথমতে ভিডিঅ'টো ডেছক্ৰিপশ্যনত যাব আৰু তাৰপৰা সেই লিংকটোত ক্লিক কৰিব। লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে ক্ৰম বা যিকোনো ৱেব ব্ৰাউজাৰ এটা চিলেক্ট কৰিব আৰু চিলেক্ট কৰাৰ পাছতে আপোনালোকৰ এনেধৰণৰ এটা পেজত আপোনালোক আহি যাব, এনেকুৱা ধৰণৰ এটা ৱেব পেজত আহি যাব। আৰু মই আপোনালোকক দুইটা প্ৰিভিউ দেখাই দিছোঁ, যদি আপোনালোকে কম্পিউটাৰত কৰে তেতিয়াহ'লে কেনেধৰণে আহিব আৰু যদিহে আপোনালোকে মোবাইলত কৰে তেতিয়া কেনেধৰণে আহিব। দুইটা আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীণত, ৰাইট ছাইডে আপোনালোকে দেখি আছে মোবাইলত যদি কৰে মোবাইলত কেনেধৰণে আহিব আৰু লেফ্ট ছাইডে আপোনালোকে দেখিবলৈ পাইছে ডেস্কটপত কেনেধৰণে কৰে। এতিয়া মই আপোনালোকক দেখাই যাম কেনেধৰণে আপোনালোকে কৰিব লাগিব। ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ দিব, যিটো এপ্লিকেশ্যন নম্বৰ আপোনালোকৰ ফৰ্মখন ফিল আপ কৰোঁতে পাইছিলে সেই এপ্লিকেশ্যন নম্বৰটো দিব। মই এটা এপ্লিকেশ্যন নম্বৰ এণ্টাৰ কৰিছোঁ, 22201 8, আৰু ইয়াৰ পাছত আমি পাছৱৰ্ড দিম, যিটো পাছৱৰ্ড এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰোঁতে আমি দিছিলোঁ সেই পাছৱৰ্ডটো ইয়াত দিব লাগিব। পাছৱৰ্ডটো দি লওঁ আৰু এতিয়া লগইনত ক্লিক কৰিম। লগইনত ক্লিক কৰাৰ পিছতে আমাৰ লোডিং হ'ব আৰু নেক্সট ৱেব পেজ খোল খাই যাব। ইয়াতে আপোনাৰ প্ৰফাইলটো শ্ব' কৰিব, মই প্ৰফাইলটো প্ৰাইভেচি ৰিজনৰ কাৰণে হাইড কৰি দিছোঁ, মানে ব্লাৰ কৰি দিছোঁ। আপোনালোকে ইয়াতে নিজৰ প্ৰফাইলটো দেখা পাব, নিজৰ ফটো, নিজৰ চাইন দেখা পাব লগতে। আৰু ইয়াত আপোনাৰ ৰাইট ছাইডৰ ওপৰফালে দেখা পাব এডমিট কাৰ্ডৰ বুলি এটা অপশ্যন আৰু এডমিট কাৰ্ডৰ কিনাৰতে এটা ষ্টাৰ অপশ্যন দেখিব, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ এডমিট কাৰ্ডখন লোড হ'ব। ইয়াতে মই ডাইৰেক্টলি প্ৰিণ্ট কৰিবৰ কাৰণে দেখাই দিছে এডমিটখন, মই ইয়াতে প্ৰিণ্ট কৰি ল'ব পাৰোঁ, ছেভ টু PDF কৰিব পাৰোঁ বা মই প্ৰিণ্ট কৰিব পাৰোঁ। তো আপোনালোকে এনেধৰণে এডমিট কাৰ্ডখন প্ৰিণ্ট কৰি ল'ব পাৰে, একেবাৰে ইজি হয়, বেছি টান নহয়। গতিকে আশা কৰোঁ আপোনালোকে এডমিটখন প্ৰিণ্ট কৰি ল'ব আৰু সকলো কেণ্ডিডেটলৈকে মোৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ। ভালদৰে পৰীক্ষা দিয়ক, ভালদৰে, বেছি দিন হাতত নাই, যিকেইদিন আছে ভালদৰে আপোনালোকে ৰিভাইজ কৰক আৰু পৰীক্ষা দিয়ক। তো যদি আপোনালোকে শিকিলে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। থেংক ইউ।